25 বছৰ আপুনি ভাৰতীয় জনতা পাৰ্টিত আছে মানে 19 বছৰ আপুনি বিধায়ক হৈ আছে 19 মাহ বিজেপি কৰা লোকো আজি তাৰিখত আপোনাৰ মন্ত্রী হৈছে পাইলে লাগে মাইলো কি কৰিব কপালতে নাই ভাগ্যতে নাই হেকেনে হোৱা নাই যদি কিবা কাৰণত প্ৰশান্ত ফুকনক টিকট দিব নালাগে তেওঁ ডিব্ৰুগড়ৰ আন এজন মানুহক দিব পৰাকে দলৰ হাতত প্ৰাৰ্থী মজুদ আছে এই যে আপোনাৰ সমান্তৰালভাৱে ডিব্ৰুগড় যে আৰু নেতা উঠি আহিছে তেওঁলোকক লৈ কেতিয়াবা আপুনি শংকিত বা ভীতিগ্ৰস্ত নহয়নে যে তেওঁলোকে আপোনাৰ ভাগৰখিনি লৈ যাব এই ঠিকা বা অন্যান্য কামৰ ক্ষেত্ৰত এনেকুৱাও আছে যে প্ৰশান্ত ফুকনে স্বজন পোষণ কৰে আৰু নিজৰ জোঁৱায়েককে বেছি সময় কাম কাজ দিয়ে বেলেগক একো কাম নিদিয়ে দুর্যনাথ মোৰ জোঁৱাই কহুৰ আছে বুলি কাম নকৰে মূলতে একো নকৰিব নেকি কি কৰিব বেদখলকাৰী বা যিসকলে বেদখল কৰিলে তেওঁলোক প্ৰশান্ত ফুকনৰ ভোট বেংক সেইটো কাৰণে আপোনাৰ সদিচ্ছা নাই বুলি বহুতে ক'ব বিচাৰে অভিযোগ এটা নহয় লোহাৰ প্ৰতিটো মোৰ ভোট বেংক নহয় এতিয়া বিৰোধীত আছিলে প্ৰশান্ত ফুকন বেছি সৰব আছিল যেতিয়া শাসকীয় পক্ষৰ বিধায়ক হ'ল প্ৰশান্ত ফুকন ক'ৰবাত তেওঁ কণ্ঠ ক'ৰবাত ৰুদ্ধ হোৱা নিচিনা সেইটো আছিলে কান্দি পেলাই ৰঞ্জিকা ৰাজনীতিৰ ৰং শুকুৰবাৰে সন্ধিয়া 7:45